সেই হঠাৎ কি পৰিস্থিতিত ভূপেন বৰাই অখিল গগৈলৈ চিঠি লিখিবলগীয়া হ'ল এইটো মই ঠিক নিজেই ভালদৰে বুজি পোৱা নাই কাৰণ মই অখিল গগৈয়ে যিখিনি কথা ওলাইছে তাত মূল সুৰটো কি এইটো চাব লাগিব ৰাইজে নিৰ্বাচন খেলিছে ৰাইজে নিজে বিচাৰিছে পৰিৱৰ্তন তেতিয়াহ'লে অসমত আজিৰ তাৰিখত হিমন্ত বিশ্ব এণ্ড কোম্পানীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিলে নিজৰ খামখীয়া এটা সাম্প্ৰদায়িক লাইনত আজি তাৰপিছতোতো দেখা গৈছে টকা পইচা কোনো হিচাপ নাই সেই হিচাপত বিৰোধী দলৰ প্ৰাৰ্থীসকলৰটো টকা পইচা নাই গোটেইখন চাৰিওফালৰ পৰা অত্যাচাৰ কৰিছে সংখ্যালঘু ৰাজনীতি পটভূমিত এইটো এটা খুব ডাঙৰ ঘটনা হ'ব আৰু ভাল ইতিবাচক ঘটনা হ'ব আজমল হৰাটো ভূপেন বৰাই অখিল গগৈ এখন পত্ৰ প্ৰেৰণ কৰিছে যিহেতু বিৰোধী ঐক্য মঞ্চত আপুনি আগভাগ লৈছে আৰু আঞ্চলিক বিৰোধী দলৰ আপুনি এটা সক্ৰিয় ভূমিকা লৈছে কি ক'ব আপুনি মই যিটো চাৰিটা আঞ্চলিক দলৰ নেতাক চাহমেলত বহুৱাইছিলোঁ আৰু তাত আমাৰ এটা সিদ্ধান্ত হৈছিলে যে ৰিজনেলিজিমৰ শক্তিশালী কৰাৰ স্বাৰ্থত মই এইটো তেওঁলোকক এটা মত বিনিময় হৈছিল আৰু জাতীয়তাবাদী এই নিৰ্বাচনত দেখা গ'ল যে জাতীয়তাবাদী চিন্তাৰ দ্বাৰা উদ্বুদ্ধ হৈ বহু মানুহে ভোট দিছে এইবাৰ সেইটো এটা আমি চাৰিওফালে তাক আমি প্ৰত্যক্ষ কৰিলোঁ আৰু আঞ্চলিকতাবাদ বিচৰা মানুহ বহুত আছে অসম গণ পৰিষদৰ প্ৰতাৰণা আৰু প্ৰবঞ্চনাৰ কাৰণে বহু সৎ ব্যক্তি আঞ্চলিকতাবাদী মানুহ নিৰাশ হৈছে গতিকে আমি যদি চাৰিটা ৰাজনৈতিক দলে আৰম্ভণিতে আমি এটা মানুহক এটা শক্তিশালী এটা ফ্ৰণ্ট কৰিব পাৰোঁ ভৱিষ্যতলৈ তেতিয়া তালৈ অন্যান্য দলবোৰ অহাৰ ৰাস্তাত খোলা থাকিব আৰু এনেকৈ কাম কাজ কাম কাজ কৰি আমি আগুৱাব লাগিব সেই কথাটোত সকলোৱে একমত হৈছিল তাৰপৰা অখিল গগৈটো কৈছে সেইটো এটা যে ছাত্ৰ তললৈ আহিব লাগে আৰু পৰৱৰ্তী পৰ্যায়ত আমি কেনেকুৱা ধৰণৰ কাৰ্যসূচী ল'ম কেনেধৰণে আগম এইবোৰ কথা পাতিম বুলি আমি সেইদিনা কৈছোঁ তাৰপিছত আজিও হঠাৎ কি পৰিস্থিতিত ভূপেন বৰাই অখিল গগৈলৈ চিঠি লিখিবলগীয়া হ'ল এইটো মই ঠিক নিজেই ভালদৰে বুজি পোৱা নাই কাৰণ মই অখিল গগৈয়ে যিখিনি কথা ওলাইছে তাত মূল সুৰটো কি এইটো চাব লাগিব আৰু হয়তো ভূপেন বৰাৰ কিবা এটা সমস্যা আছে হয়তো দলীয়ত হেঁচা পৰিছে তেওঁ যে আপুনি এইবোৰ কৰি আছে আপোনাৰ কথা এনেকৈ কৈছে এই কংগ্ৰেছ দলত তেনেকুৱা সমস্যা বহুত আছে গতিকে এ আই চি চিলে কি খবৰ গৈছে এ আই চি চিয়ে তেওঁক কি কৰিছে এনেকুৱা কথা থাকিব পাৰে গতিকে মই ভাবোঁ যে মূল কথাটো হ'ল যে অখিল গগৈয়ে কিন্তু মূলতঃ বিজেপিৰ বিৰুদ্ধে কৈছে মূলতঃ আৰু বিজেপিৰ যিবোৰ ষড়যন্ত্ৰ সেইবোৰ কৈছে আৰু এইটো ঠিক যে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে এইবাৰ খুব ভাল নিৰ্বাচন কৰিছে প্ৰাৰ্থীসকলে নিজৰ নিজৰ জোৰত নিৰ্বাচন খেলিছে আৰু মই বাৰম্বাৰ কৈ আহিছোঁ আকৌ ক'ম আজি এই পটভূমিত যে ৰাইজে নিৰ্বাচন খেলিছে এইবাৰ জনতা ওলাই আহিছে আমি আটাইবোৰতে দেখিছোঁ ওলাই আহিছে তাৰ কাৰণে নেতৃত্ব কোনো ৰাজনৈতিক নেতৃত্বক খুব বেছি দাবী কৰিব নোৱাৰে তেওঁলোকে হয় সহায় কৰিছে পথ দেখুৱাইছে কিন্তু কোনেও ভবা নাছিলে যে অসমৰ বাস্তৱ পৰিস্থিতি এনেকুৱা যে য'ত এই ধৰণৰ মানুহে একেবাৰে বিজেপিৰ বিৰুদ্ধে ভোট দিব এইটো ধাৰণা নাছিলে দলবিলাকৰ তেওঁলোকে যেতিয়া এচেছমেণ্ট কৰিছিলে সেইটো নাছিলে গতিকে বাস্তৱটো যিটো গ্ৰাউণ্ড ৰিয়েলিটি সেইটো আমি বুজাত হ'লে হয়তো অলপ ভুল কৰিলোঁ আৰু সেইকাৰণে কি হ'ল আৰু অলপ জোৰ দিয়া হ'লে হয়তো আমাৰ আৰু আসন বাঢ়িলেহেঁতেন কিন্তু আমি আৰম্ভণিতে ঠিক কৰি ল'লোঁ যে আমি ইমান আসন নাপাম প্ৰতিটো ৰাজনৈতিক দলৰ ভিতৰত এনেকুৱা এটা ধাৰণাই আছিল আমি যেতিয়া ঘূৰিলোঁ মেলিলোঁ চাৰিওফালে গ'লোঁ তেতিয়া দেখিলোঁ যে নহয় ৰাইজে নিৰ্বাচন খেলিছে ৰাইজে নিজে বিচাৰিছে পৰিৱৰ্তন তেতিয়াহ'লে অসমত আজিৰ তাৰিখত হিমন্ত বিশ্ব এণ্ড কোম্পানীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিলে নিজৰ খামখিয়ানিত এটা সাম্প্ৰদায়িক লাইনত আজি তাৰপিছতোতো দেখা গৈছে টকা পইচা কোনো হিচাপ নাই সেই হিচাপত বিৰোধী দলৰ প্ৰাৰ্থীসকলৰটো টকা পইচা নাই গোটেইখন চাৰিওফালৰ পৰা অত্যাচাৰ কৰিছে ভয় কৰিছে মানুহে ক'বলৈ ভয় কৰা হ'ল কাক ভোট দিম এই পৰিস্থিতিত আমি আমি কাম কৰাত বাধা পালোঁ এই কথাটো মিছা নহয় সেইটো কংগ্ৰেছেও স্বীকাৰ কৰিব লাগিব কিন্তু তাত স্বত্তেও মই কৈছোঁ যে ছখন সাতখন চিট আমি আসন বিৰোধীক মঞ্চ ইণ্ডিয়া এলায়েঞ্চে পাব সেইটোৱেতো ডাঙৰ কথা গতিকে ভোট বিভাজন অসমত এটা সমষ্টিত বৰপেটাত হ'ব পাৰে কিন্তু কোনো সমষ্টিতটো ভোট বিভাজন হোৱা নাই এইটো এটা ডাঙৰ এচিভমেণ্ট বিৰোধীৰ কাৰণে ভোট বিভাজন হোৱা নাই তেওঁলোকৰ টকাৰ লগত যুঁজিবলগীয়া হৈছে ধনবলৰ লগত যুঁজিবলগীয়া হৈছে তেওঁলোকৰ ভুৱা প্ৰচাৰৰ বিৰুদ্ধে যুঁজিবলগীয়া হৈছে তৎসত্তেও আজি যদি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি বিজেপি তেওঁলোক যি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু যদি ই ভি এম টি ভি এম এইবোৰ কিবা নহয় তেতিয়াহ'লে ছয় সাতখন চিট পোৱাতো এক প্ৰকাৰ খাটাং হৈছে আৰু তেওঁলোকৰ পট্য়ুকৰে ইণ্টাৰ্নেল ৰিপৰ্টত এইবোৰ আহিছে গতিকে মই ভাবোঁ যে আমি একেলগে থাকিব লাগে আৰু প্ৰধান সত্ৰৰ বিৰুদ্ধে আমাৰ মাজত কিবা থাকিলেও আমি বহি লৈ তাক গণতান্ত্ৰিকভাৱে ঠিক কৰি ল'ব লাগে আৰু সেইমতে মই আমি আগুৱাব লাগে নহয় এইবাৰ নিৰ্বাচনৰ আটাইতকৈ ডাঙৰ ঘটনা সেইটোৱেই যে যিজন বদৰুদ্দিন আজমলক লৈ হিমন্ত বিশ্ব শৰ্মাই মেৰুকৰণৰ ৰাজনীতি কৰিছে ধৰ্মীয় মেৰুকৰণৰ আৰু তেওঁ প্ৰধান অস্ত্ৰ আছিলে যোৱা নিৰ্বাচনটো কিন্তু আজমল প্ৰধান অস্ত্ৰ আছিল সেইটো মানে তেওঁক দেখুৱাই দেখুৱাই তেওঁ হিন্দু ভোটবিলাক একত্ৰিত কৰাৰ কথা আমিও ধৰিব পৰা নাছিলোঁ তেতিয়া আজমলৰ ভূমিকাক পৰৱৰ্তী পৰ্যায়ত তেওঁ সম্পূৰ্ণ এজেণ্ট হৈ গ'ল আৰু আজমলে খুব ৰাজনীতি জানে বুলি মই নেভাবোঁ তেওঁলোকৰ ভিতৰত দুজনমান আছে বিশেষকৈ এজন বৰাক ভেলী যিজনে ৰজাৰ দৰে একেবাৰে বিশাল কণভয় লৈ পেলাই ঘূৰি ফুৰে মই নিজে দেখি আহিছোঁ মানুহ আচৰিত হয় যে এইটো ইমান ডাঙৰ মই এম পি এজন আৰু তেনেকুৱা এম পি ঢেৰ গৈছে তাত প্ৰাক্তন মন্ত্ৰী গৈছে কিন্তু তেওঁ এটা বিৰাট কণভয় লৈ পেলাই ঘূৰি ফুৰে আৰু মুকলিকৈ বিজেপিৰ মানে প্ৰচাৰত তেওঁ লাগিছে গতিকে এই মানুহটো যিটো মানুহৰ নাম সকলোৱে জানে এটা এজেণ্ট হিচাপে প্ৰফুল্ল মহন্তৰ হৈ কি হিমন্ত বিশ্ব শৰ্মাৰ হৈ কাম কৰি আছে দলৰ ভিতৰত আৰু তেওঁৱে বুজাই মেলি মানে টকা পইচাৰ জোৰত আজমলক যিফালে লৈ গৈছে সেইফালে গৈছে আকৌ আজমলৰ ওপৰত ই ডিৰ প্ৰেছাৰ আছে আজি অলপ ওলাই গৈছে তেওঁৰ মুখত আগতে দুবাৰ মাতি নিছে ইডিয়ে তেওঁক গতিকে এই পৰিস্থিতিত এই তেওঁৰ যিটো অস্ত্ৰ হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া কিবা এ আই ডি এফক কাৰণ দৰ্শ জাননী জাৰি কৰিছে কিন্তু মোৰ জানিব মন গৈছে তোমাকে মই সুধিব খুজিছোঁ যে সেইজনক কাৰণ দৰ্শ জাননী জাৰি কৰিব লাগিছিলে কাৰণ তেওঁৰ বিৰুদ্ধে দলৰ ভিতৰত এতিয়া বিদ্ৰোহ হৈছে মই যিটো খবৰ পাওঁ তেওঁৰ কাৰণেহে এতিয়া দলটো ভাগ ভাগ হ'ব আৰু তিনিটা সমষ্টিত তেওঁলোকৰ পৰাজয় হ'ব আৰু অসমৰ ৰাজনৈতিক ভৱিষ্যতৰ কাৰণে সংখ্যালঘু ৰাজনীতি পটভূমিত এইটো এটা খুব ডাঙৰ ঘটনা হ'ব আৰু ভাল ইতিবাচক ঘটনা হ'ব আজমল হৰাটো গতিকে মই ভাবোঁ যে তেওঁলোকৰ কোনো বিকল্প নাই তেওঁলোক কংগ্ৰেছলৈ আহিব খুজিব কংগ্ৰেছে তেওঁলোকক লয় নলয় তেওঁলোকৰ অংক কেনেকুৱা সেইটো পিছৰ কথা কিন্তু দল যে ভাগিব নিচিন্ন হ'ব অসমত চৌব্বিছৰ পিছত এ আই ডি এফ নামৰ সাম্প্ৰদায়িক দলটো এই কথা আজি আমি নতি ক'ব পাৰোঁ